মনত নভৈল অষ্টাধিক একশত যুগ বগি গৈল ৰাম পুত্ৰ পৌত্ৰ নাতি যত আছিল তোমাৰ পৃথিৱীত বংশ নথাকিল সম্বাৰ হে ৰাম জাগ জাগ মোৰ বুলি আশা মনে ধৰি কালে বিনাশিলা হবে গৈল মৰি মৰি জানি তাক লাগি তাৱে নকৰিবা হুক সতৰ কৰিয়া চলি যোৱা লোক হে ৰাম যদু কুলে কৃষ্ণ হুয়া শান্ত অৱতাৰ হৰিবাক লাগি পৃথিৱীৰ মহাভাৰ ও ৰাম ব্ৰহ্মাৰ ভাত আছিল নেত নৰেশ্বৰ হয়ত যোগে যিমতে আছিল কলেবৰ হে কিমতে বাপে যিয়ে আকন্ত কল্যাণে দেখি ভয় ভৈল দ্বাৰকাৰ বজা মানে দুয়ো হৰিৰে লংঘিল আকাশ কৃষ্ণৰ শৰণ লৈলা ভূঞা মহাত্ৰাস হে ৰাখাই বেয়াকে জনো ৰাক্ষসী নাহি ভয় বুলি কৰি মাতিলন তহাকি এন শুনি লোকে ঊৰ্ধ মুখে চাহি আছে কৃষ্ণৰ সমীপ ৰাজা চাপিলন তপাছে অ একথা নেব কিবা চনত কৃষ্ণ ৰাম দণ্ডৱতে পৰি ৰাজা কৰিলা প্ৰণাম ও ৰাম গীতাঞ্জলি কৰি ভূঞা অৱনতকাই বিনাই বেলা গিলা ৰাম মাধৱ চাই ৰাম ব্ৰহ্মাৰ পাকনিয়া ছিল নাখানি কাত বিহাদিবু হেন নিশ্চয় জানি অষ্টাধিক যুগ গৈল হে কি থানে তযোগীত শুনিয়া ছিল ৰংগ মনে গীতয় বখানে পাছে পুছিলো ব্ৰহ্মাত তজু দুই ভাইৰ গুণ কহিল মাত
কি কৰি প্ৰভু ঘেনি কন্যা খানি হেন শুনি দুয়ো ভাই ভৈল ৰংগ মন হবাৰে হৰিষ যত আছে বন্ধু গণ তেখনে মিলিল ৰংগ মংগলয় উৎসাহ বিধিৱতে বলভদ্ৰে কৰিলা বিবাহ আকাশ লংঘয়াই আছে ৰেৱতী সুন্দৰী বলভদ্ৰ চুত দেখি হাসে নৰ নাৰী কেন মতে দুইৰো কেশে ঢালিব পানী হেন জানি গলত নাং গল দিয়া টানি ৰাম আপোন মান কৰিল দেৱীক্ষণে বলুৰ মহিমা কহিবে কোন জানে জয় বলো বুলি বাহুৰ নৰে মহাপুষ্প বৃষ্টি ভৈল শিৱৰ উপৰে উৰুলি মংগল নানাবিধ বাদ্য বাৱে অপেশ্বৰ নাচায় গন্ধৱে গীত গাৱে দৈৱকী ৰোহিণী আদি কৰি কইনা গল বসুদেৱ গেন আদি বন্ধুজন সবাৰে আনন্দ ৰামৰে বতিক দেখি আনন্দে দিবিতি আশী চাহাতনি ৰেখি মৰণক গুণি তেজি আচয়ন জল তবু কৃষ্ণ কথা শুনি নাগিকে বিকল হেন মুনি হুকমুনি ৰাজা তবদতি ধন্য সাধু পৰীক্ষিত সম্প্ৰজিলমতি কৃষ্ণ কথা বিনে কোন আছে মনোহৰ শুনা সাৱধানে ৰুক্মিণীয় স্বয়ম্বৰ বিদৰ্ভৰাই যাৰ মাজে কুণ্ডিল নগৰ ভীষ্মক নিপতি তাতেই ভৈল গুৰুতৰ বিষ্ণুত ভকত ৰাজা সৰ্বগুণাকৰ পুত্ৰৱতে প্ৰজাক পালন নিৰণ তৰ শশী প্ৰভা নামে তাৰ ভৈল প্ৰতেশ্বৰী স্বামিত্র বল্লভ হানতি ৰূপে বিদ্যা ধৰি ৰামে তাহা নগৰ ভত পঞ্চ পুত্ৰ ভৈল জাত জ্যেষ্ঠ ভৈল ৰুক্ম নামে জগতে প্ৰখ্যাত স্বৰূপ নিষ্ঠ কন্যা ভৈল ৰুক্মিণী তান ৰূপ গুণ কিছু শুনা মানি ও ৰাম শুনা নৰ নাৰী কব
নয়নে নিন্দে কমল দখনৰ পংক্তি মুকুতা গান চিল অধৰে খে বিম্ব ফল যুগল যেন কাম হৰাহন নাখানিতে তিল ফুল কৰ্ণ কদৰ পন সমান কপাল প্ৰকাশে অলকা গুল কেশয় তুলি বান্ধত কৱৰী পুষ্প দিয়া ভৰিপুৰ কুণ্ডলে মণ্ডিত শ্ৰৱণ যুগল শিখত জলে হিন্দুৰ হে ৰাম দ্বাৰকা বয়াসা কমল নয়ন নাৰায়ণ যদুমণি দেখান তৰি মুখে তাগান চৰিত্ৰ শুনা হবে ৰূপমিনী হে ৰাম পণ্ডিত ভজনে নত ভাতগণে ফুৰে হবে গীত গায় কৃষ্ণৰ সদিশ মগনত পুৰুষ তিনিও লোকত নাই হে ৰাম হাইকাতে ঈশ্বৰ হৈলাই অৱতাৰ জগত পালিত্ৰপতি যাৰ নাম লৈলে দুৰ্গতি কুশয় লভিয়া মহামুকুতি ভকতৰণ জনতান যত গুণ কহিবে কাৰ কতি পুতি কাম দেৱ চৰণ পাৱে হাইকাতে লক্ষ্মীৰ পতি হেন কথা শুনি ভীষ্ম গণন দিনি পোষণ তয়াতি যতনে যতে কগুণন ততে পোষণ টিপি দিন কন্দে মনে হবে কয় তোমাৰ সদিশ কৃষ্ণে সদেশ বৰ শুনিলে তোমাক কদাচিত প্ৰভু নেৰিবন দামোদৰ হে ৰাম মাধৱ গোস্বামী পাইবা যেবে তুমি তেবে কি কহিব আর এরূপ যৌবন জীবন সাফল তেবেকে জানো মাৰ হে ৰাম কৃষ্ণয় কৃষ্ণৰ চৰিত্ৰ শুনিয়া আকুল ভৈলা সুন্দৰী মনে মৰকীয়া কৃষ্ণ
যেন লোকৰ মুখত কৃষ্ণৰ ৰূপ চৰিত্ৰ ক্ষণে পতে লেখি থাকন নিৰেখি ও আনন্দে দ্ৰৱে চিত্ৰ ও ৰাম কীৰ্তন জলি কৰি কাৰণ কাকুতি চৰণ পদ্ম চাই জন্মে জন্মে মোৰ হৈ স্বামী গহিবা তুমি ও হে বিভু তোমাৰ পাই ৰাম ক্ষণে মাধৱৰ গুণ কব নাই গাৱন্ত গীতৰ কৃষ্ণক সুধনত কৃষ্ণকে পোষণত ও আননাই ৰাত্ৰি দিনী হেন ৰংগ মনে আসনত ৰুক্মিণী ও মাধৱ গোস্বামী বৰি শুনিও আৱে দ্বাৰকাত যেন ও কৰিলন দেৱ ঈশ্বৰ কৃষ্ণৰ কথা তৰিও দুৰ্গতি ধৰিও ভকতি মনমল কৰা বিধা দেখিও সাক্ষাতে ৰুক্মিণীৰ কেন কৃষ্ণত প্ৰেম ভকতি শুনিল যেখনে ভজিলে তেখনে স্বামী বুলি মহাপতি নভকতি নভৈলে